তুমি কি কৰি আছা? বা কি কাম কৰিছা ইমান? মাম বনাই আছা? কি নো এডাল থৈ দিব লাগে, এডালে মাম নবনাই নহয়। এডাল কি কৰিবা তুমি? হাই গাইজ, কি খবৰ? মোৰ খবৰ খুবেই বেয়া। আপোনালোকক সোধাৰ লগতে মই নিজৰ খবৰটো কৈ দিছোঁ। খবৰ বেয়া মানে এতিয়াতো সকলো পিনে বানপানী গমেই পায়, আৰু আমাৰ ঘৰতো চোতাললৈকে পুৰা পানী আহিছে। কোনো পিনে ওলাব নোৱাৰোঁ। কি ক'ম আৰু, অফিচলৈও যাব পৰা নাই। দিয়া নহয়, লোৱা বুলি ক'বা। তাৰপাছত আমাৰ লগৰ বহুতৰে এনেকুৱা বানপানী হৈছে ঘৰত। ইমান বেয়া পৰিস্থিতি হৈছে সকলো পিনে। আৰু অকণমান ভিডিঅ' আপোনালোকক দেখাব ট্ৰাই কৰিম। এয়া মই একদম ওপৰ ফ্ল'ৰৰ পৰা আপোনালোকক দেখাইছোঁ, তেতিয়াহে গোটেইখিনি ভিউ ধুনীয়াকৈ আহিব। এয়া আমাৰ ঘৰ চোতালত দেখিছে পানী। গেৰেজত গাড়ী থ'ব পৰা নাই কাৰণে ওলাই আনি গেটৰ ওচৰত থৈছোঁ। আৰু এয়া চাওক, দূৰলৈকে দেখাইছোঁ। আৰু এয়া পাকঘৰ পিনেও যাবলৈ, এইটো চাইডেও পানী, পিনেও যাব নোৱাৰি। আৰু এইখন পথাৰ গোটেই ডুবি গ'ল। এইটো ঘৰটো আমাৰ অফিচৰ ষ্টাফ এজনীৰে হয়। গোটেই পানী, চোতালততো পানী, আৰু ঘৰৰ ভিতৰত অলপৰ কাৰণে সোমাব বাকী। এয়া এইটো চাইডে গেটৰ বাহিৰত দেখিছে, চব পিনে পানী। কোনো কাৰণত বাহিৰত ওলাব নোৱাৰোঁ। আৰু মানুহজন গৈছে বাইক লৈ, তথাপিও চকা ডুব গৈছে। তেনেকেই কিবাকৈ স্কুলত কৰি যিহেতু যাবই লাগিব। আৰু এয়া ঘৰ পিছপিনে দেখাইছোঁ, পিছৰ ঘৰ মানুহৰ দেখিছে ষ্টেপ আৰু এটা বাকী আছে ঘৰত সোমাবলৈ। বহুত কষ্ট হৈছে। আৰু যাৰ বানপানী হয় তেওঁলোকে বুজি পায়, যাৰ এনেকুৱা পৰিস্থিতি হৈছে আগতে। এয়া আপোনালোকক এইকাৰণে দেখালোঁ ভিডিঅ'টো কৰি, মানে যাতে বিশ্বাস কৰে। আৰু কিছুমানে পানী হোৱা বুলি ক'লেও বিশ্বাস নকৰে, যিহেতু এইখন বাইকৰ